নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো কুঁৱাৰ ৰেঙনি। আজি 2021 চনৰ এপ্ৰিল মাহৰ 12 তাৰিখ সোমবাৰ, অসমীয়া লেখেৰে 1943 চকৰ চ'ত মাহৰ 29 দিন, কিন্তু গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰটোৰ 102 সংখ্যক দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মোৰ 261টা দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল 5:23:05 আৰু সূৰ্যাস্তৰ সময় হ'ল 5:52:01। স্বাধীনতা কোনো ধৰণৰ ৰাজনৈতিক লক্ষ্য পূৰণৰ মাধ্যম নহয়, ই নিজে ৰাজনৈতিক লক্ষ্য, কথাষাৰ কৈছিল লৰ্ড এক্টনে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1923 চনৰ আজিৰ দিনটোতে মহান বিজ্ঞানী গেলিলিও গেলিলেইৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল। 1861 চনৰ আজিৰ দিনটোতে আমেৰিকান গৃহযুদ্ধৰ আনুষ্ঠানিকভাৱে সূত্ৰপাত হয়। 1961 চনৰ আজিৰ দিনটোতে বিশ্বৰ প্ৰথম মহাকাশচাৰী ইউৰি গেগাৰিনে মহাশূন্যত গৈ উপস্থিত হয়। 1935 চনৰ আজিৰ দিনটোতে স্পেইনত পাঠশাহৰ শাসনৰ অৱসান ঘটে, প্ৰজাতন্ত্ৰ প্ৰতিষ্ঠা কৰে। 1919 চনৰ আজিৰ দিনটোতে ৰাওলাত আইনৰ প্ৰতিবাদ কৰি কলকাতা, লাহোৰ, মুম্বাই আৰু অমৃতসৰত বিক্ষোভ আৰম্ভ হয়। 1955 চনৰ আজিৰ দিনটোতে চিকিৎসক ডাক্টৰ জোনাছ এছে পলিঅ' টীকাৰ উন্নতি সাধন কৰে, ই নিৰাপদ আৰু সুকাৰ্যকৰী বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰে। 1867 চনৰ দিনটোতে জাপানৰ সংস্কাৰবাদী মুৎসেহিটো জাপানৰ সম্ৰাট হিচাপে বিমাখনত আৰোহণ কৰে। 1917 চনৰ আজিৰ দিনটোতে মাৰ্কিন গায়ক হেলেন ফৰেষ্টৰ জন্ম হৈছিল। 1988 চনৰ আজিৰ দিনটোতে আৰ্জেণ্টিনাৰ ফুটবলাৰ ৰিকাৰ্ডো গাব্ৰিয়েল আলভাৰেজৰ জন্ম হৈছিল। 2012 চনৰ আজিৰ দিনটোতে মাৰ্কিন অভিনেত্ৰী লিণ্ডা কুকৰ মৃত্যু হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।